राज्यजुरी चलि स्वास्थ्य विभाग हर घर दस्तक अभियान नुमलीगढ़ कोविड वैक्सीन दिवल स्वास्थ्यकर्मी दलर लुटी खटि कोविड वैक्सीनक लिया बहुत मन आतरा ना शंका और भय कोरोना भाईरासक सम्पूर्ण रूप प्रतिहत आरम्भ कर हर घर दस्तक अभियान और यह अभियान नियोजित आशाकर्मी अंगनवाड़ी कर्मी गांव बुढ़ा स्वास्थ्य विभाग स्थानीय विद्यालय शिक्षक गुट घरे घरे गई जरीषेधक समूह प्रदान कर महुरामुख बिलतिया गांव कोविड वैक्सीन दिवल चिकित्सा विभाग দলটোৰ সৈতে ভেকচিন উলিওৱা কাংশয় তৰ্কাতৰ্কি লিপ্ত হোৱাৰ লগতে বিভিন্ন প্ৰশ্নৰে লটি ঘটি কৰে। এতিয়া কিছুমান লোক মই বৰা ডাক্তৰকো গলো বহুতৰে এতিয়া মানে ইঞ্জিয়ৰ হৈছে মানে এইটো ভেকচিনটো নোৱাৰ পিছত আমি যদি গোটেইকেইটা যদি পৰি এঘৰতো আপোনাৰ পাঁচজন আছে ল'বলৈ তেখেতে চিধা বিভিন্ন ধৰণৰ বেমাৰৰ অজুহাত দেখুৱাইছে এজনে কৈছে যদি মই লওঁ আৰু লোৱাৰ পিছত মই মৰি যাওঁ তেতিয়া মোক কৰোণাত মৰিছোঁ বুলি কৈ পেলাই মোক মানে সামৰি থৈ দিব আৰু কোনো তাৰ মানে বিচাৰ বিবেচনা একো নহ'ব এনেধৰণে তেওঁ আপত্তিও কৰিছে। কোন জেগাত এইটো এইটো এই পি এছ মানে আপোনাৰ 131 এশ শতাংশ মানে আমাক এইটো চৰকাৰৰ নিৰ্দেশ আছে সেইকাৰণে আমি মানে ডক্টৰক আমি জনাইছোঁ আৰু আমাৰ যি জোনেল আছে ছেক্টৰ আছে তেখেতসকলে আমাক এটা গ্ৰুপ দিছে আমি গ্ৰুপত মানে অৱগত কৰিছোঁ।